লণ্ডন পাবগৈ ভূত জলকীয়া, সাত সমুদ্ৰৰ সিপাৰত উপলব্ধ হ'ব ভূত জলকীয়া। এয়া বুধবাৰৰ পুৱাৰ গুৱাহাটী বিমানবন্দৰৰ দৃশ্য। কাৰ্টুনত এয়া ৰখা হৈছে ভূত জলকীয়া। নাগালেণ্ডৰ পৰা অহা ভূত জলকীয়া ৰপ্তানি কৰা হৈছে লণ্ডনলৈ। মন কোহিমাৰ পৰা অনা হৈছে ভূত জলকীয়া। এয়াৰ ইণ্ডিয়া বিমানযোগে লণ্ডনলৈ প্ৰেৰণ। 253 কেজি ভূত জলকীয়া ৰপ্তানি। ইয়ে আবি ফার্স্ট টাইম এসে প্যাকড হাউস করকে যা রহা হ্যায় ফরেন কান্ট্রি, ইউরোপ কান্ট্রি। ইয়ে লন্ডন জানা হ্যায় ইসকো, লন্ডন। কি আবি 215 কেজি হ্যায়। ইমানে নহয়, নাগালেন্ডৰ পৰা অহা 500 কেজি পানু একেলগে ৰপ্তানি কৰা হৈছে। নাগা চিল্লি যা রহা, উসকে সাথ সাথ পান কা পত্তা ভি যা রহা কি আপ লোকোঁ কা ইধর সে লন্ডন যা রহা হ্যায়। শেহতীয়াকৈ বিশ্বৰ বজাৰত অসম তথা উত্তৰ পূবৰ উৎপাদিত শস্যই যথেষ্ট সমাদৰ লাভ কৰিছে। কিছুদিন পূৰ্বে অসমৰ কাজি নেমু লণ্ডনলৈ আৰু লেটেকু ডুবাইলৈ ৰপ্তানি কৰা হৈছিল। ভিডিঅ' জাৰ্নেলিষ্ট ৰিতুৰ সহযোগত গিৰিন্দ্ৰ কলিতাৰ ৰিপৰ্ট, DY365।